स्वर्ग अनुभूति प्रेमे नमाने बयस प्रेमे नमाने कोनो बाधा विहीन किंतु प्रेम जदि स्वर्ग है तेंते प्रेमर बाबे दरासलते एटी विशेष माहर प्रयोजन आसेने प्रयोजन आसेने प्रेमर बाबे वैलेंटाइन्स डे वैलेंटाइन्स डे प्रकृत फेब्रुवारी 7 तारिखर पुरा 13 तारिख लेके पालन करा एक उत्सव जाक रोज डे प्रपोज डे टेडी डे आदि विशेष नामेरे जाना जाए इयार पिसोड आए प्रेमिक प्रेमिका हकलर सपनर वैलेंटाइन्स डे सपनर बुली एई कारणे कोआ होइसे कारण এই দিনটোৰ বাবে প্ৰেমিক যুগলে পুনৰ অপেক্ষা কৰিবলগীয়া হয় এবছৰ কাল সময় এ মুঠি সপোনে কোতে উৰামারে তুমি উভহিলাহি মোৰে কাখতে কিনো কোজি মই এই বিলিও 14 ফেব্ৰুৱাৰীত প্ৰেমিক প্ৰেমিকাসকলে পালন কৰিব ভেলেণ্টাইনছ ডে এই দিনটো ভাৰতবৰ্ষত কলা দিন হিচাপেও পালন কৰা হয় কলা দিন কিয়নো এই দিনটোতেই পুলৱামাত সন্ত্ৰাসবাদীয়ে চলোৱা বৰ্বৰ আক্ৰমণত দেশৰ 40 জনকৈ বীৰজোৱানে দেশৰ বাবে নিজৰ প্ৰাণ আহুতি দিবলগীয়া হৈছিল যিখিনি সময়ত অৰ্থাৎ যিটো বিশেষ দিনত একাংশ প্ৰেমিক প্ৰেমিক প্ৰেমত মস্কুল হৈ আছিল সেইখিনি সময়তে যেন দেশৰ একাংশ বীৰজনে হেৰুৱাবলগীয়া হৈছিল নিজৰ প্ৰাণ গতিকে প্ৰেমত পৰা বাবুচনাসকল এবাৰ বিচাৰ কৰি চোৱাচোন 14 ফেব্ৰুৱাৰীৰ বিশেষ দিনটোত দেশৰ বাবে প্ৰাণ আহুতি দিয়া পুলৱামাৰ শ্বহীদসকলক শ্রদ্ধাঞ্জলি জ্ঞাপন করা গুরুত্বপূর্ণ নে ভ্যালেন্টাইন্স ডে পালন করা বেশি গুরুত্বপূর্ণ আমি কোৱা এই কথা আপোনালোকে বিচাৰ কৰি চাই নে নাচাই ইয়াক লৈ আমাৰ ক'বলগীয়া একো নাই কিন্তু 14 ফেব্ৰুৱাৰীৰ আজিৰ এই বিশেষ দিনটোত পুলৱামা কাণ্ডত প্ৰাণ আহুতি দিয়া সকলো বীৰজনক আমি পিপুলছ প্ৰেছে শ্ৰদ্ধা নিবেদিছোঁ আৰু দেশৰ সকলো প্ৰেমিক যুগলকো আমি জনাইছোঁ ভেলেণ্টাইন্স ডেৰ অলেখ হজুত শুভকামনা